আজি হোজাই জিলাৰ মাননীয় আৰক্ষী অধীক্ষক মহোদয়ৰ এক বিশেষ গোপন সংবাদৰ ভিত্তিত আমাৰ জিলা আৰক্ষীৰ এটা দল আৰু লগত লামনিঙৰ আৰক্ষীৰ এটা দলে মিলি আমাৰ নেশ্যনেল হাইৱে 27ত এখন গাড়ী তালাচী চলায়, এখন ট্ৰাক। ট্ৰাকখনৰ নম্বৰ হৈছে HR 38A 2521। ট্ৰাকখনৰ নম্বৰ সম্পৰ্কে সন্দেহ আছে, তথাপি বৰ্তমান আমি এইটোৱে দেখা পাইছোঁ। আৰু এই ট্ৰাকখনত বাঁহৰ ছটাইধাৰীৰ তলত লুকুৱাই অনা অৱস্থাত প্ৰায় 60টা সন্দেহযুক্ত গাঞ্জাৰ পেকেট আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ। খিনিৰ ওজন হ'ব প্ৰায় 12 কুইণ্টল, যিহেতু প্ৰত্যেকটো পেকেটত 20ৰ আশে পাশে আছে, 20 কেজি। আৰু গাঞ্জাখিনি আমি পাইছিলোঁ ডিমাহাছৰ ফালৰ পৰা আমাৰ গুৱাহাটী ফাললৈ বা নগাঁও ফাললৈ গৈ থকা অৱস্থাত আমি গাড়ীখন আটক কৰিছোঁ আমাৰ APTFৰ ওচৰত। আৰু বৰ্তমানলৈকে যিখিনি আমি তদন্তত পাইছোঁ, গাঞ্জাখিনি আহিছিলে নাগালেণ্ডৰ পৰা, নাগালেণ্ড কোহিমাৰ এটা স্থানৰ পৰা লোড হৈছিলে আৰু ভিতৰুৱা এটা পথেদি আহি তেওঁলোকে হাফলং পাইছিলে আৰু তাৰ পৰা আহি আছিলে। এই সংক্ৰান্তে আমি 4জন লোককো এৰেষ্ট কৰিছোঁ এই সংক্ৰান্তে, আৰু এটা গোচৰ ৰুজু কৰিছোঁ, আৰু এই গোচৰ সংক্ৰান্তে বাকীখিনি তদন্ত চলিব। হয়, বৰ্তমান যি 4জন এৰেষ্ট কৰা হৈছে তাৰে 2জন হৈছে এই ট্ৰাকখনৰ চালক আৰু পৰিচালক, আৰু বাকী যি 2জন আছে সেই 2জন হ'ল, আমি বৰ্তমানলৈকে তদন্তত যিখিনি পাইছোঁ, এই যিখিনি আমি গাঞ্জা ইতিমধ্যে জব্দ কৰিছোঁ এই গাঞ্জাখিনিৰ মালিক নামকেইটা হৈছে R.Y.Nishu, দেবিন সিং, নুক্তাৰা দেৱী আৰু ইবোমায়া থাপা। তাৰে ইবোমায়া থাপা নাগালেণ্ডৰ মন জিলাৰ বাসিন্দা হয় আৰু বাকী 3জনেই হৈছে মণিপুৰৰ বাসিন্দা। বজাৰ মূল্য আমি যদি চাওঁ, বৰ্তমান যিহেতু এই বস্তুবিলাকত খুব ধৰাধৰি চলি আছে, সেই হিচাপত প্ৰায় 2 কোটি টকাৰ আশে পাশে হয়।